নমস্কাৰ, মানে মোৰ নাম নবীন আৰু মই আহিছোঁ বঙাইগাঁৱৰ পৰা, মানে কৈছোঁ বঙাইগাঁও কাউণ্টিলৈ। আমাৰ ইয়াত মানে প্লাষ্টিকৰ চাউল আছে, মানে প্লাষ্টিকৰ চাউল কোনোবা মোৰ আমাৰ ঘৰত মানে প্লাষ্টিকৰ চাউল পোৱা গৈছে। মানে ইমান হৈনা নহয়, ইমান তাকত গম নাপাওঁ, কিন্তু মই ভিডিঅ' এটা মই ক্লিপ লৈছোঁ, মানে ভিডিঅ'ৰ ক্লিপ লৈছোঁ। সেইটা ভিডিঅ' ক্লিপ আপোনালোকৰ মাজলৈ দেখাম, আৰু কোনো ইডিট চিডিট নহয়, ভিডিঅ'টো মানে ডাইৰেক্টলি দেখাম, যেনেকৈ আছে একেৰাহে মানে ভিডিঅ'টো কৰা আছে সেনেকৈ দেখাম আপোনালোকক, আপোনালোকক চাই থাকিব। আৰু মই কেইটামান ফটো আছে, কেইটামান ফটোটো চাবা আপোনালোকে। আৰু যদি এইফালে চিকেন চাউল বুলি ভাবা আপোনালোকে, তেনেহ'লে যদি এইবাৰ আপোনালোকে এই চৰকাৰৰ চাউল দিয়ে না, তাতে চাবা আপোনালোকে তেনেকুৱা যদি ধৰণৰ চাউল পোৱা একবাৰ প্ৰমাণ কৰি চাবা। আৰু মই ভিডিঅ'টো আপোনালোকে চাওক, এইটোৱে ভিডিঅ'টো চাই। নমস্কাৰ, মানে কি হ'ল, এটা কথা হ'ল, মানে এই প্লাষ্টিকৰ চাউল আৰু জাতি চাউলৰ পাৰ্থক্য চাব লাগে। প্লাষ্টিকৰ চাউল আমাৰ মানে আমাৰ এতিয়া কণ্ট্ৰল চাউলত মানে পাইছে চৰকাৰে দিয়া, আৰু চাবি আমি দেখাম প্ৰুফ চাওক। প্লাষ্টিকৰ চাউল আৰু এই জাতি চাউল আহিব, মানে জাতি চাউল আহিব পানীত থোৱা, আহিব প্লাষ্টিকৰ চাউল। বহুত মানে পাৰ্থক্য সেয়া, মানে কি অন্তৰৰ পৰা আনি থোৱা চাউল সেয়া ইয়াৰ মাজতে ওলাই আছে, এইকেইটা বহুত আছে। প্লাষ্টিকৰ চাউল, প্লাষ্টিকৰ চাউল ৰাইজ খাবলৈ একে সাৱধান, আৰু ভালকৈ চাই কিনে খাবা। এয়া প্লাষ্টিকৰ চাউল ইয়াৰ পৰা ওলাইছে অন্তৰত, মানে পাৰ এইগিলা চাহ জাতি চাউল, এয়া প্লাষ্টিকৰ চাউল। কেনেকুৱা পাৰ্থক্য, বেলেগ বেলেগ চাহ বৰণে বেলেগ, মানে বহুত কালাৰ, কালাৰবিলাকে বেলেগ চাহ প্লাষ্টিকৰ চাউল আৰু জাতি চাউলৰ পাৰ্থক্য। আৰু খাবলৈ মানে খোৱাৰ আগতে মানে বহুত ভাবি চিন্তি খাবা, আৰু মানে কি হ'ল, মানে প্লাষ্টিকৰ চাউল আৰু জাতি চাউলৰ পাৰ্থক্যবিলাক চাবা, আৰু মোৰ ভিডিঅ'টো চাই কিনে বহুতকে শ্বেয়াৰ কৰি দিবা, আৰু খাবলৈ সাৱধান কৰি যোৱা, চবে ভালকৈ বাচি কিনে খাবা। চালে আৰু যদি ভাবা যদি প্লাষ্টিকৰ চাউল বুলি, তেনেহ'লে ভিডিঅ'টো যিমান পাৰা শ্বেয়াৰ কৰি দিয়া, যাতে চবে গম পায় এইটো মানে কি হ'ল, বেমাৰ হ'বলৈ মানে চবে বেমাৰ হ'ব পাৰে, গেৰেণ্টি নাই মানে হ'ব, কাৰণ প্লাষ্টিকৰ চাউল হ'লেতো বেমাৰ হ'বই, কাৰণ এইটো প্লাষ্টিকৰ আমাৰ ৰক্তত হজম নহ'ব এইটো বস্তু। কিন্তু এইবাৰ মানে আপোনালোকে যিমান পাৰা শ্বেয়াৰ কৰি দিয়া, এইটো মই মানে ভিডিঅ'টো ভাইৰেল হ'বৰ কাৰণে নহয়, এইটো চিৰিয়াছলি এইটো মানে কোনো সংখ্যা নাই, লাইভ দেখি আছোঁ আপোনালোকক, এইটোৱে সব দেখাইলোঁ। আপোনালোকে যিমান পাৰে শ্বেয়াৰ কৰি দিয়ক, যাতে চবে গম পায় সেইটো প্লাষ্টিকৰ চাউল বুলি। এয়ে মোৰ পালে অনুৰোধ আপোনালোকৰ বাবে, যিমান পাৰে শ্বেয়াৰ কৰি দিয়ক, যাতে চবে গম পায় এইটো প্লাষ্টিকৰ চাউল বুলি। আৰু যদি মিছা কওঁ তেনেহ'লে আমাৰ ঘৰত আহিবা, আপোনালোকক দেখাম, পুৰা লাইভ দেখাম, আৰু চাউলটো হয়নে নহয় আপোনালোকে পুৰা গম পাবা, সেইটোৱে চাউল হয়নে নহয় আৰু মানে গম পাবা। আমাৰ ঘৰত আহিবা লগা কৰি, ইমান মানে পুৰা নাই, আৰু মই লগা কৰি এনেই এনেকৈ সূচা কৰি ইনষ্টাত মোক এই কি কয় মেছেজ দিবা, মই তাতে মোৰ লগত কণ্টেক্ট কৰি আমাৰ লগত ঘৰত আহিব পাৰা, আহি কিনে চাব পাৰা আমাৰ হয় নহয় এইটো চাউল প্লাষ্টিকত, তেনেহ'লে এতিয়া গম পাবা, আপোনালোকৰ নিজৰ চকু দি চাব পাৰিবা আমাৰ ঘৰলৈ আহিলে। এয়াই অসম বঙাইগাঁৱৰ পৰা মই গৈছোঁ নবীন ৰাজ, আৰু ইনষ্টাত মোৰ আছে নবীন ৰাজবংশী বুলি, আপোনালোকে চাই দিব, চাব ইনষ্টাত নবীন ৰাজবংশী ফটোগ্ৰাফী বুলি দেখা আছে মোৰ ইনষ্টাত, আপোনালোকে আহিব পাৰা। ধন্যবাদ, এই মোৰ অনুৰোধ আপোনালোকক, যিমান পাৰা শ্বেয়াৰ কৰি দিয়ক পাৰা, তেতিয়া আমাৰ এই বস্তুবিলাক বন্ধ হৈ যাব প্লাষ্টিকৰ চাউলবিলাক। ক'বলৈ নাজানো কি কি ক'ব লাগে, কিবা যদি ভুলবাৰ দিছোঁ তোমালোকক দিব, কাৰণ মই ইমান তোমালোকৰ খালি ভিডিঅ'টো বনাবলৈ লাগে, কাৰণ আপোনালোকক জনাব লাগে, তাৰ বাবেহে মই এইটো বস্তু বনালোঁ। সেইকাৰণে মানে আপোনালোকে ৰাখিব ভুলবাৰ ৰান্ধি, আৰু প্লাষ্টিকৰ চাউল হয় না নহয় সেইটোহে চাবলৈ কাৰণে আপোনালোকক কৈছোঁ, আৰু যিমান পাৰোঁ যি যি ক'বলৈ ক'লোঁ, তাতে যদি কিবা ভুল ঠুল হয় মানে তোমালোকক দিবা, এয়াই মোৰ অনুৰোধ। আজি আমাৰ পৰা ভাইৰেল শ্বেয়াৰ কৰি দিয়ক, শ্বেয়াৰ, তেতিয়া প্লাষ্টিকৰ চাউল পুৰা ভাইৰেল গম পাব, চবে গম পাব প্লাষ্টিকৰ চাউল বুলি এই বঙাইগাঁও ডিষ্ট্ৰিক্টত আহিছে সেই বুলি গম পাব। প্ৰমাণ দেখাইছোঁ, চাওক আপোনালোকে লাইভ লাইভ নবীন ইকেন আচামলৈ চেনেলত এয়ে ভিডিঅ' দিছোঁ আজি, বহুত দিনৰ মূৰত এনেকুৱা ভিডিঅ' মই কোনো দিনো দিয়া নাই, আজি ফাৰ্ষ্ট দিলোঁ।